কঙ্কাল কাৰোবাৰ উচু পনিৰ শব্দ আহিনৰ কুঁৱলী ফালি চৌদিশে প্ৰতিধ্বনি হয় কৰুণ উচু পনিৰ শব্দ মোৰ আইৰ উচু পনি দেউতাৰ কপালৰ ঘাম মিহলি হৈ থকা চিনাকি কেঁচা মাটিৰ গোন্ধই আমোল মোলাই থকা মোৰ আইৰ উচু পনি হিয়া দহি যায় হিয়া পুৰি যায় আইৰ বিমক্ষ বিবৰ্ণ মুখখনিত সজীৱতাৰ কোনো চিন চাপেই নাই সুতুৰা পৰা আইৰ গাল দুখনি বৃহত্ত গৰ্ভৰত থকা চকুশাল শীৰ্ণকায় শৰীৰ যেন এক জীৱন্ত আত্মাৰ কঙ্কাল ঘৰৰ চালেৰে তৰা লেখি লেখি আক্ষেপেৰে ৰক্ষ কণ্ঠৰে আয়ে কৈছে মোক বচা মোক ৰক্ষা কৰ নিশ্চলা দুৰ্বলা অসহায় অৱহেলিত আইৰ আত্মৰাও শুনে কোনে মানৱৰূপী দানৱৰ অবিৰাম অত্যাচাৰ মূত্ৰ মানৱৰ চিৎকাৰ ধৰি শুনিব কোনে নীলা শিয়ালৰ ৰাও শুনিছ সিহঁতৰ তীক্ষ্ণ অগ্নি বৰষা চকু কেৱল মোৰ শৰীৰ ওপৰত কি যে লোলুপ দৃষ্টি সিহঁতৰ মোক খুলি খুলি খাইছে বোপাই মোক খুলি খুলি খাইছে তেজ মঙহ সকলো শুহি খাইছে আৰু খাবলৈ নিদিবি সিহঁতক সকলো আছে মোৰ বল বিক্ৰম পৰাক্ৰম সকলো দিছো তহঁতক বুৰঞ্জী সাক্ষী হৈ আছে যা বাধা দেগৈ সিহঁতক সতৰক আগুৱাবলৈ নিদিবি মোৰ অস্তিত্বক জলাঞ্জলিৰে হৃদয় থান বান নকৰিবি মোৰ শৰীৰ ওপৰত আৰু দপদপনি নচলিব মোৰ মৃত্যু নাই আৰু মোৰ মৃত্যু নহয় মই জীয়াই আছো আৰু জীয়াই থাকিব লাগিব জন্ম দিব লাগিব বহুতো মহামানৱক বীৰ বীৰংগনা আৰু সাধু সন্তক যিয়ে মোৰ অজন্মৰ পবিত্ৰতা ৰক্ষা কৰিব মান যশ কীৰ্তি অক্ষুণ্ণ ৰাখি আন্ধাৰৰ ভেটা ভাঙি বৰ লুইতৰ বুকুৱেদি বোৱাই দিব বিজয়ৰ ঢল মাতৃ স্নেহৰ আকুলতাৰে সাৱটি ল'ম সবাকে মোৰ বিশাল বুকুৰ মাজত বিজয়ী বীৰ বীৰাংগনাই আবেগেৰে গাব আৰু পৰম আনন্দত মোৰ দুচকুৰে বৈ যাব অশ্ৰুধাৰ পুজো আহা আই মাতৃ চৰণ কমল উঠক বাজি জয়ৰ ধ্বনি পৰম মংগল